তিতাবৰত ONGCৰ বিৰুদ্ধে প্ৰতিবাদ AJYCPৰ বৰহুলাস্থিত ONGCৰ GGSৰ সন্মুখত প্ৰতিবাদী কাৰ্যসূচী কেবাটাও দাবী লৈ প্ৰতিবাদ সাব্যস্ত কৰিছে AJYCPয়ে স্থানীয় নিবনুৱা যুৱকক নিযুক্তিৰ দাবী AJYCPৰ পুৱা 5:00 বজাৰ পৰা বৰহুলা আঞ্চলিক কমিটিৰ প্ৰতিবাদ শীঘ্ৰে দাবীসমূহ পূৰণ কৰাৰ দাবী চলাইছে অন্যথা অৰ্থনৈতিক অৱৰোধৰ হুংকাৰ প্ৰদান কৰিছে সংগঠনটোৱে আজি নোৱালি রাস্তা বুলিয়ে নহয় আপুনি যদি নপাম তিনিআলির পৰা আপোনাৰ গ্ৰাজানলৈ হাইতে সেই রাস্তাটো সম্পূৰ্ণ বিধ্বস্ত হৈ পৰিছে ইয়াৰ মূল কাৰণ হৈছে আমাৰ ONGCৰ হেমাহি আৰু যি সমূহ টেন্ডাৰ বৰলা দেখা গৈছে দুইটা রাস্তা তেখেতলোকে টেন্ডাৰ কৰিছে কিন্তু 27% 36% বিলম্বৰ কাৰণে রাস্তাটো সম্পূৰ্ণ ঠিকাদাৰে নিম্নমানৰ বনোৱা কেইবছৰমানতে শেষ হৈ যায় আৰু যিটো আমাৰ বৰহুলা নোহালি রাস্তা সেই রাস্তাটোত বুজন ক্ষমতা যিটো হ'ব লাগে বাহনবিলাকৰ ONGCৰ গধুৰ গধুৰ বাহনবিলাক আহি সম্পূৰ্ণ বিধ্বস্ত কৰি পেলাইছে এই সম্পৰ্কে আমি তিতাবৰ মহকুমা দিবলৈ মহোদয় আৰু যোৰহাট জিলা উপায়ুক্ত মহোদয়ক এই বিষয়ে অৱগত কৰিছিলোঁ কিন্তু ONGCৰ লগত কেইবাবাৰো আমাক আলোচনা দিয়াৰ পাছতো তেখেতলোকে সুফল ধৰা নাই সেয়েহে ইয়াৰ পিছতে আমি বৰলাবাসী তিতাবৰত ONGCৰ বিৰুদ্ধে প্ৰতিবাদ AJYCPৰ বৰহুলাস্থিত ONGCৰ GGSৰ সন্মুখত প্ৰতিবাদী কাৰ্যসূচী কেইবাটাও দাবী লৈ প্ৰতিবাদ সাব্যস্ত কৰিছে AJYCPয়ে স্থানীয় নিবনুৱা যুৱকক নিযুক্তিৰ দাবী AJYCPৰ পুৱা 5:00 বজাৰ পৰা বৰহুলা আঞ্চলিক কমিটিৰ প্ৰতিবাদ শীঘ্ৰে দাবীসমূহ পূৰণ কৰাৰ দাবী চলাইছে অন্যথা অৰ্থনৈতিক অৱৰোধৰ হুংকাৰ প্ৰদান কৰিছে সংগঠনটোৱে আজি নোৱালি রাস্তা বুলিয়ে নহয় আপুনি যদি নপাম তিনিআলির পৰা আপোনাৰ গ্ৰাজানলৈ হাইতে সেই রাস্তাটো সম্পূৰ্ণ বিধ্বস্ত হৈ পৰিছে ইয়াৰ মূল কাৰণ হৈছে আমাৰ ONGCৰ হেমাহি আৰু যি সমূহ টেন্ডাৰ বৰলা দেখা গৈছে দুইটা রাস্তা তেখেতলোকে টেন্ডাৰ কৰিছে কিন্তু 27% 36% বিলম্বৰ কাৰণে রাস্তাটো সম্পূৰ্ণ ঠিকাদাৰে নিম্নমানৰ বনোৱা কেইবছৰমানতে শেষ হৈ যায় আৰু যিটো আমাৰ বৰহুলা নোহালি রাস্তা সেই রাস্তাটোত বুজন ক্ষমতা যিটো হ'ব লাগে বাহনবিলাকৰ ONGCৰ গধুৰ গধুৰ বাহনবিলাক আহি সম্পূৰ্ণ বিধ্বস্ত কৰি পেলাইছে এই সম্পৰ্কে আমি তিতাবৰ মহকুমা দিবলৈ মহোদয় আৰু যোৰহাট জিলা উপায়ুক্ত মহোদয়ক এই বিষয়ে অৱগত কৰিছিলোঁ কিন্তু ONGCৰ লগত কেইবাবাৰো আমাক আলোচনা দিয়াৰ পাছতো তেখেতলোকে সুফল ধৰা নাই সেয়েহে ইয়াৰ পিছতে আমি বৰলাবাসী তিতাবৰত ONGCৰ বিৰুদ্ধে প্ৰতিবাদ AJYCPৰ বৰহুলাস্থিত ONGCৰ GGSৰ সন্মুখত প্ৰতিবাদী কাৰ্যসূচী কেইবাটাও দাবী লৈ প্ৰতিবাদ সাব্যস্ত কৰিছে AJYCPয়ে স্থানীয় নিবনুৱা যুৱকক নিযুক্তিৰ দাবী AJYCPৰ পুৱা 5:00 বজাৰ পৰা বৰহুলা আঞ্চলিক কমিটিৰ প্ৰতিবাদ শীঘ্ৰে দাবীসমূহ পূৰণ কৰাৰ দাবী চলাইছে অন্যথা অৰ্থনৈতিক অৱৰোধৰ হুংকাৰ প্ৰদান কৰিছে সংগঠনটোৱে আজি নোৱালি রাস্তা বুলিয়ে নহয় আপুনি যদি নপাম তিনিআলির পৰা আপোনাৰ গ্ৰাজানলৈ হাইতে সেই রাস্তাটো সম্পূৰ্ণ বিধ্বস্ত হৈ পৰিছে ইয়াৰ মূল কাৰণ হৈছে আমাৰ ONGCৰ হেমাহি আৰু যি সমূহ টেন্ডাৰ বৰলা দেখা গৈছে দুইটা রাস্তা তেখেতলোকে টেন্ডাৰ কৰিছে কিন্তু 27% 36% বিলম্বৰ কাৰণে রাস্তাটো সম্পূৰ্ণ ঠিকাদাৰে নিম্নমানৰ বনোৱা কেইবছৰমানতে শেষ হৈ যায় আৰু যিটো আমাৰ বৰহুলা নোহালি রাস্তা সেই রাস্তাটোত বুজন ক্ষমতা যিটো হ'ব লাগে বাহনবিলাকৰ ONGCৰ গধুৰ গধুৰ বাহনবিলাক আহি সম্পূৰ্ণ বিধ্বস্ত কৰি পেলাইছে এই সম্পৰ্কে আমি তিতাবৰ মহকুমা দিবলৈ মহোদয় আৰু যোৰহাট জিলা উপায়ুক্ত মহোদয়ক এই বিষয়ে অৱগত কৰিছিলোঁ কিন্তু ONGCৰ লগত কেইবাবাৰো আমাক আলোচনা দিয়াৰ পাছতো তেখেতলোকে সুফল ধৰা নাই সেয়েহে ইয়াৰ পিছতে আমি বৰলাবাসী আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত